কিতাপৰ বিক্ৰী খুব ভাল বুলি শুনিছো এতিয়া আৰু এখন বিশেষ কৈ গ্ৰন্থমেলাত খুব ভাল বিক্ৰী হয় আৰু আহেও সমাগমো বহুত বেছি ভাল গটিকে অহা ইয়ালে সাবলে অহা গ্ৰন্থমেলা সাবলে অহা গ্ৰন্থ উৎসব এটা এটা ইয়ালে সাবলে অহা প্ৰতিজনে যদি এভাৰেজ এখন কেও কিতাপ কিনে তেতিয়া হলে বেয়া নিশ্চয় নহয় আৰু নতুন প্ৰজন্ম মই ভাবো সজাগ হৈছে পঢ়িবলৈ ধাউতিটো বাঢ়িছে তেওঁলোকে যেনেকৈ নহওক যি মাধ্যমতে নহওক ইণ্টাৰনেটত বা তেনেকৈ পঢ়া শুনা কৰে কিন্তু গ্ৰন্থখন হাতত লৈ সেই গুণটো লৈ পঢ়াৰ কিন্তু মাদকতাটো অলপ বেলেগ নিশ্চয় সুকীয়া আজি অন্তৰংগ আলাপ অনুষ্ঠানত ৰাহুলে এটা প্ৰশ্ন কৰিছিলে জুবিন গাৰ্গৰ আত্মজীৱনী কেতিয়া আহিব আপোনাৰ পৰা আমি যদি সেই প্ৰশ্নৰ উত্তৰ বিচাৰোঁ অহাবাৰ আমি পাম নেকি জুবিন গাৰ্গৰ আত্মজীৱনীখন আচলতে সেই কথাটো মই কেইমাহমানৰ আগতে জুবিনৰ লগত কথা পাতিছিলোঁ পাতিছিলোঁ আৰু মই নিজেও আচলতে অনুৰোধ দাবীয়ে জনাইছিলোঁ যে এই 25 বছৰীয়া যাত্ৰাটোৰ পিছত তুমি নিশ্চয় তোমাৰ যাত্ৰাটোৰ কথা লিখিব পৰা এতিয়া হৈছা এই আধালৈকে বহুতে জানিব বিচাৰিব তোমাৰ বিষয়ে গতিকে লিখিব পাৰি কৈছে অঁ লিখিলে মই নিজে লিখিম এনেকুৱা ধৰণৰ কথা এটা কৈ পেলাই সেইদিনাখন আপোনাৰ লাষ্ট ফ্ৰাইডে ভাইচ প্ৰেচিডেণ্টো আহিছে যোনটো চিকিউৰিটি যোনটো মানে আপোনাৰ যোনটো এৰেঞ্জমেণ্ট কৰিছে চব বঢ়িয়া হৈছে যিহেতু আজিতো মই এতিয়া আহিছোঁ চাবৰ কাৰণে সেইদিনাখন আহিছোঁ প্ৰেচিডেণ্ট অফ ইণ্ডিয়া হওঁতে কি ভাইচ প্ৰেচিডেণ্ট অফ ইণ্ডিয়া হওঁতেও মই আহিছোঁ চি এম আহিছিলে এতিয়াও ভাল লাগিছে ভাল লাগিছে বস্তুখিনি এতিয়াতো গোটেই চব ছিষ্টেমেটিকলিয়ে হৈ আছে গোটেই এৰেঞ্জমেণ্টখিনি চিকিউৰিটি ছিষ্টেম আৰু আজি জুবিন আহিছিলে এতিয়াও ভাল চলি আছে ভালকৈ চাওঁ কি হয় এতিয়ালৈকে চব ভালেই হৈ আছে আচলতে গুৱাহাটী আমি গুৱাহাটীতে থাকোঁৱে আৰু কিতাপৰ প্ৰতি এটা ভাল হেৰি আছে মনত প্লাষ্টিকৰ পৃথিৱী বুলি এখন কিতাপ আজি উন্মোচন হ'ল তালে উন্মোচক হিচাপে আহিছিলোঁ হেমন্ত শৰ্মাৰ গতিকে হেমন্ত শৰ্মাৰ প্লাষ্টিকৰ পৃথিৱীখন প্ৰথম দুটামান পেজ পঢ়িলোঁ ভাল লাগিছে গ্ৰন্থমেলাৰ বাকৰি আচলতে আহি ভাল লাগিছে আৰু আমি এয়া উৎসৱৰ নিচিনা এটা পৰিৱেশ আৰু প্ৰত্যেক বছৰে ৰৈ থাকোঁ এইখনতো ৰাইজৰ গ্ৰন্থমেলা বুলি কয় সকলো আহে আমিও আহোঁ আৰু আপোনালোকে চাৰিওফালে দেখিছে এই যুৱ প্ৰজন্মৰ প্ৰতিনিধি চাৰিওফালে আহিছে তেখেতসকল আহিছে আহি কিতাপ পঢ়িছে কিছুমানে কিতাপ ইয়াৰ পৰা লৈছে আৰু গ্ৰন্থৰ সুবাসৰ মাজত তেওঁলোক আছে গতিকে তেখেত তেওঁলোকৰ চিন্তাও ভাল চিন্তাৰ তেখেতসকল গৰাকী তেখেতসকল আহিছে গতিকে এটা ভাল পৰিৱেশ এই পৰিৱেশটো সকলো আহিব লাগে আমি তাকেই বিচাৰোঁ গ্ৰন্থ কোনোবাই নিকিনিলেও গ্ৰন্থমেলালৈ আহি গ্ৰন্থক লৈ যিসমূহ আলোচনা হয় যিসমূহ চিন্তা হয় যি মনৰ ভাৱৰ আদান প্ৰদান হয় সেইসমূহেও জীৱনত যথেষ্টখিনি উপকৃত কৰিব পাৰে গতিকে সকলো আহক সেয়াই আমি আশা কৰিছোঁ তেনেকুৱা কথা নাই ছ'চিয়েল মিডিয়াই আচলতে গ্ৰন্থ বিক্ৰীত বহুতে সহায়ো কৰিছে আমি এনেকুৱা দেখিছোঁ ছ'চিয়েল মিডিয়াত বহুতে লিখিছে আৰু লিখি তাৰ আকৌ সংকলন হৈ কিতাপ আকাৰে ওলাইছে আৰু ছ'চিয়েল মিডিয়াত আগৰ পৰা পঢ়ি থকাসকলে ওলোৱাৰ লগে লগে সেই কিতাপ ক্ৰয় কৰিছে গতিকে এনেকুৱা কথা নাই ছ'চিয়েল মিডিয়াই সহায়ো কৰিছে বহুত ক্ষেত্ৰত আৰু মই ভাবোঁ নেতিবাচক দিশতকৈ ইতিবাচক দিশত বেছিহে সহায়ক হৈছে মই যোৱাকালি আহিলোঁ ইয়াত আৰু একবাৰ আজিও ইয়াতো আহিলোঁ মই মানে সুন্দৰ পৰিৱেশ মই ভাবোঁ যে আমি আজিকালি চব আমি গোটেইখিনি ইউথ যিমানখিনি আছোঁ আমি চবেই ভাবোঁ যে আমি ডিজিটেলি বা ছ'চিয়েলি আমি ক'ৰবাত এক্টিভ হৈ থাকোঁ বাট এপাৰ্ট ফ্ৰম দেট আমি কিতাপ পঢ়িব লাগে কিতাপ আমি সংগ্ৰহ কৰিব লাগে বুক ফেয়াৰত আহক মই সকলোকে কৈছোঁ অসমৰ প্ৰত্যেকজন মানুহক কৈছোঁ আহক বুক ফেয়াৰত আহি এখন এখন কিতাপ তেওঁলোকে ক্ৰয় কৰক কাৰণ কিতাপ পঢ়িলে মানুহ মই ভাবোঁ যে জ্ঞান আৰ্ণ কৰিব পাৰে তেওঁ নলেজ প্লাছ সেই নলেজটো বহুত দৰকাৰ মই ভাবোঁ ছ'চিয়েল মিডিয়াতে বা মানুহ এক্টিভ থাকিলে তাতে বহুত বহুত তেওঁলোকে জ্ঞান তেওঁলোকে নাপায় এপাৰ্ট ফ্ৰম দেট দে শ্বুড ষ্টাডি দ্য বুকছ কিতাপ পঢ়িলে দেশখনৰো উন্নতি হ'ব নিজৰ প্ৰথম উন্নতি হ'ব নিজৰ যেতিয়া উন্নতি হ'ব দেশখন অট'মেটিকেলি লাহে লাহে উন্নতি হ'ব অনুৰোধ খালি যুৱ প্ৰজন্মক জুবিন গাৰ্গক ভাল পোৱাৰ সমানে কিতাপ ভাল পাবলৈ শিকক তেতিয়া অসমীয়া সংস্কৃতিও ৰক্ষা হ'ব সাহিত্যও ৰক্ষা হ'ব আমি মানুহ আজি দেখিছোঁ সেই মানুহখিনি দেখি মোৰ লগা নাই যে কিতাপ পঢ়াৰ যোনটো ইচ্ছা কিতাপ কিনাৰ যোনটো ইচ্ছা সেইটো হ্ৰাস পাইছে যদিও বিভিন্ন সময়ত আমি দেখিছোঁ যেতিয়া ইণ্টাৰনেট আহি পৰিলে এপছবোৰ আহি পৰিলে বা কিণ্ডেল আহি পৰিলে আমি নিজে কিনি কিতাপ খুব কম পঢ়োঁ বৰঞ্চ কিতাপবোৰ ডাউনলোড কৰি পঢ়োঁ কিন্তু আজি যি দেখিছোঁ আৰু যি কথা পাতিলোঁ বিভিন্ন বিক্ৰেতাৰ লগত বা মানে যোনবিলাকে দোকান দিছে সেইসকলৰ লগত যিখিনি কথা পাতিলোঁ মোৰতো লগা নাই যে কিতাপ পঢ়াৰ যোনটো ইচ্ছাটো কমি গৈছে বৰঞ্চ মানুহে কিতাপ কিনিবলৈ ধৰিছে আৰু এইটো ভাল খবৰ আৰু লগতে মই ভাবোঁ যে আৰু ভাল ভাল কিতাপ আনক আৰু মানুহে ভাল ভাল কিতাপবোৰ কিনক কিনি কেনে পঢ়ক সেইটোৱে আশা থাকিলে আৰু নৱপ্ৰজন্মৰ মই বহু মানুহ লগ পালোঁ আজি তাৰে ভিতৰত বহুখিনি নৱপ্ৰজন্মও আছে গতিকে নৱপ্ৰজন্মৰো চাগে কিতাপ পঢ়াৰ যোনটো ইচ্ছা
ইচ্ছা যোনটো ধাউতি সেইটো বৃদ্ধি পাইছে নোপোৱা বুলি ক'ব নোৱাৰি আৰু লগতে এই যিখিনি ইচ্ছা সেইখিনি সদায় থাকক এনেকৈ সদায় আমাৰ যোন গ্ৰন্থমেলা আয়োজন কৰা হওক আৰু ভাল ভাল কিতাপ আনক আৰু সবে আহি পঢ়ক আৰু কিতাপ সদায় পঢ়িব লাগিব কিতাপৰ মানে কোৱা হয় বুক ইজ মেনছ বেষ্ট ফ্ৰেণ্ড তো তেনেকৈ শ্ৰেষ্ঠ বন্ধু হৈ থাকক কিতাপ এখন আৰু কিতাপে কেতিয়াও মানুহক অকলশৰীয়া হ'বলৈ নিদিয়ে আৰু যিহেতু বৰ্তমান সময়ত যোনটো ডিপ্ৰেশ্যনৰ ইছ্যু খুব বৃদ্ধি পাইছে গতিকে আমি ভাবোঁ যে পুনৰ কিতাপ পঢ়িলে সেই ডিপ্ৰেশ্যনৰ ইছ্যুবিলাক ছল্ভ হ'ব আৰু এটা খুব সুন্দৰ জীৱন যাপন কৰিব পাৰিব মোৰ নাম অৰুণোদয় গোস্বামী মই ওচৰ নুনমাটিতে থাকোঁ এইবাৰ মানে নতুন এইবাৰ বুক ফেয়াৰটো মানে বেছি ভাল লাগিছে বিকজ এইবাৰ একদম নতুন নতুন অথৰ চথৰ মানে একদম নিউ নিউ এডিশ্যনছ কিতাপ পাইছোঁ দুটামান কিতাপটো ল'লোঁ এটা মোৰ ভাইটিৰ কাৰণে ল'লোঁ ক্লাছ টুৱেলভৰ নীটৰ মেডিকেল কিতাপ এটা আৰু এটা ল'লোঁ মোৰ কাৰণে ফিকশ্যনেল এটা আৰু জুবিনৰ শ্ব'টো ভাল আছিল কিন্তু লাষ্টত যেনেকুৱা ভিৰ হ'ল অলপমান কষ্ট হয় বাৰু নাই পোৱা এইটো এটা কষ্ট এটা থাকিল আৰু মানে এইটো মানে মনত বেয়া এটা লাগি থাকিল আৰু কিন্তু অলপ মন আছিল কিন্তু এতিয়া যেনেকুৱা ভিৰ আছিল আই ডোণ্ট থিংক পচিবল হ'লে হয় বাকী ভালে লাগিল আৰু এইবাৰ থেংক ইউ